ও হরি প্রবেশিলা মাঝে পাণ্ডব জননী আরে ধীরে ধীরে চলি যাই ভাগ্য কধিয়াছি আরে ধীরে ধীরে চলি যাই ভাগ্য কধিয়াছি আরে ভাগ্য দুঃখে রেখা দিতা ব্যাকুলিত মন আরে রাম হরি রাম হরি মুরা হরিব জয় রাম হরি রাম হরি পুরা হরিব জয় কর্ণ পুত্ৰ কৰ্ণ আজি তুমি কাৰ সন্তান হৈ কাৰ লগত যুদ্ধ কৰিবলৈ উদ্যত হৈছা বিধাতাৰ আশীৰ্বাদে তুমি যে মোৰেই সন্তান সেই কথা জগতে নাজানে এতিয়াও যদি কৰ্ণক দিওঁ মই সত্য পৰিচয় নিশ্চয় নিশ্চয় সহায় হ'ব পঞ্চ পাণ্ডৱৰ যাওঁ মই পলম নকৰি যমুনাৰ তীৰে দিওঁগৈ কৰ্ণক মোৰ সত্য পৰিচয় ও হরি স্নান হেতু কর্ণবীরে করিলে গমন যমুনার তীরে কর্ণ আনন্দিত মন আরে যমুনা
নবীরে করি নে গো মরণ। আরে সূর্য পুজিতে লাগি ভাবে মনে মনে আরে সূর্য পুজিতে লাগি ভাবে মনে মনে রাম হরি সখিও যত জনে জবা কুসুম শঙ্কাশং কশ্যপেয়া মহাদুতিম ধ্বনন্তারিং সর্বা পাপঘ্না প্রাণতুহাস্মি দিবাকরম। ওম সূর্যদেবায় নমঃ। ওম সূর্যদেবায় নমঃ। ওম সূর্যদেবায় নমঃ। হে দিনমণি, দীনহীন কর্ণর আরাধ্য দেবতা, লোয়া লোয়া মোর সহস্র প্রণাম। তেজ দিয়া, শক্তি দিয়া, বল বীর্য দিয়া প্রভু অনন্ত অসীম। জন্মর কাহিনী মোর কোনেও না জানে, জন্মেছ যদিও বা তোমার এই আশীর্বাদ দেব বীর্য লই, তথাপি তো পদে পদে উপেক্ষিত নির্যাতিত হই পার হইছে এই কর্ণর জীবন। পিতৃ তুমি দিব্য জ্যোতি উজ্জ্বল মার্তন, উদ্ভাসিত হই বিশ্ব তোমার জ্যোতি। আৰু মই পুত্ৰ অভাজন সংসাৰৰ অভিশপ্ত। নরে না কর্ণ, পুত্র কর্ণ, কোন তুমি দেবী? সম্বিতে উপস্থিত হই পুত্র বলি শুনালাহি মোক মধুৰ বচন। যেইকে নোহোৱা তুমি জানিবৰ মোৰ নাই প্ৰয়োজন। পিতৃ পূজা শেষ হ'ল মোৰ, থিয় দিছাহি যেতিয়া সন্মুখত মোৰ, বাকী থকা এই ফুলৰ অঞ্জলি চৰণত মই কৰিলো অৰ্পণ। মাতৃৰূপে তুমি
কৰিবা গ্ৰহণ। লোৱা লোৱা পুত্ৰ, হিয়া ভৰা আশীৰ্বাদ মোৰ। কুন্তি মই পাণ্ডৱ জননী। পাণ্ডৱ জননী। পুত্ৰ, তুমি তুমি পুত্ৰ জ্যেষ্ঠ পাণ্ডৱৰ তেজোদীপ্ত সূৰ্যৰ নন্দন। কুন্তি মই সঁচাকৈয়ে জননী তোমাৰ। অভাগিনী মাতৃয়ে তোমাকে ল'ব বিচাৰিছে আজি মুকুট সাৱটি। মাতৃ তুমি পঞ্চ পাণ্ডৱ, সেই নিমিত্তেই জগতত পাইছা বন্দন। কিয় কিয় দেৱী, কিয় তুমি উপচাচি আহি এই নিশিকেন ভাগ্যহীন কৰ্ণ যাচি দিছা মাতৃত্ব তোমাক। মইতো বিচৰা নাই সেই অধিকাৰ, তেনে আশা কদাপিতো দিয়া নাই হৃদয়ত স্থান। যোৱা যোৱা দেৱী, লৈ মোৰ ভক্তি ভৰা অঞ্জলি, মাতৃ হৈ পঞ্চ পাণ্ডৱৰ গৌৰৱিনী যশস্বিনী হৈ থাকা তুমি দূৰতে উজলি। পুত্ৰময় অধিৰথ ৰাধাৰ তনয়, নাচাপিবা নাচাপিবা মোৰ কাষ কৰিছ মিনতি। অভিমান এৰি দিয়া পুত্ৰ। যিমানেই সৰু বুলি ভাবি আছা নিজকে, নোহোৱা তুমি কিমান সৰু। দাতা কৰ্ণ তুমি ভুৱন বিখ্যাত, হিমাদ্ৰীৰ দৰে উচ্চহীনী তোমাৰ। জ্যেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ। সেই কথা মাতৃ জগতে নাজানে, নিবিচাৰো আজিও জনাব। পুত্ৰময় অধিৰথ ৰাধাৰ তনয়, সেয়ে মোৰ উপযুক্ত পৰিচয়। কৰ্ণ লাভ কৰি তুমি মোক কুমাৰী কালতে লুকুৱাই কলংকৰ বোজা, মাতৃ হৈ জনম দায়িনী ৰূপে অতি নিকৰুণ ভাৱে বিসৰ্জিলা তুমি মোক নদীৰ গৰ্ভ। সেইদিনাতো অলপো নাভাবিলা মন, মাতৃ হৈ নিজ হাতে ৰাক্ষসী বেকেৰে কি শাস্তি বিকিলাই। তোমাৰ দৰে আছে আৰু কোন মাতৃ জগতত ইমান নিষ্ঠুৰ। বাৰু মাতা, যোৱা কথা কৈ গল, সেই সকলোবোৰ পাহৰা কাহিনী। কিন্তু আজি কিয় আহিছা জননী, বোৱাব খুজিছা কিয় কৰ্ণৰ আগত স্নেহৰ মন্দাকিনী ধাৰ, মেলি দিছা কিয় তুমি আজি মমতাৰ ৰুদ্ধ দুৱাৰ। ভুল মোৰ, দোষ মোৰ। আজি মই কৰিছো স্বীকাৰ। লুকুৱা কলংক কাহিনী মোৰ জগতত আজি উচ্চ কণ্ঠী কৰিম প্ৰচাৰ। শুনিলে সেই কাহিনী কৰ্ণৰে যশস্যা হব মহিমা মন্দিত। অভিমানী পুত্ৰবোৰ সেইবাবে দিয়া আজি মোক নিজ হাতে হতদণ্ড। তাৰ বাবে মাতৃ হ'ল আজি বহুতো পল। তথাপি দুখ মই নিদিওঁ তোমাক, ভুল মোৰ, দুখ মোৰ নিজ অদৃষ্ট। পুত্ৰ চিৰ ভাগ্যহীন,
মাতা মাতা নতকিবা সকলো জননী মাতৃ সৈতে পুত্ৰৰ চকুলো নোৱাৰো চাব স্থিৰ হৈ পুত্ৰ এতিয়াও পোৱা যদি দিবলৈ সত্য পৰিচয় পঞ্চভাতা আহিব লৰি যুধিষ্ঠিৰে আঁঠু ল'ব তোমাৰ আগত শ্ৰেষ্ঠ তুমি পঞ্চ পাণ্ডৱৰ হস্তিনৰ ৰাজসিংহাসনৰ সহজতে হ'ব অধিকাৰী নালাগে মাতৃ মোক কিমান সৌভাগ্য সত্যৰ মানুহ মই নহওঁ দেৱতা না কিবা মোৰ আগতে সেই অৰগৰ ওরা নয় খাবিয়া পঞ্চ পাণ্ডৱৰ জ্যেষ্ঠ হবলৈ দুৰ্যোধন মহামিত্ৰ হিতাকাংক্ষী মোৰ যাৰ করুণার বলত লাভ কৰি ৰাজপদ সকলো সম্পদ সমাজত আজি মই লভিছো শ্ৰীকীৰ্তি আৰু সেইবাবেই শুনা মাতা কৌৰৱৰ হিতাকাংক্ষী হৈ ময়ো ভাৰত যুদ্ধত অস্ত্ৰ তুলিম নালাগে দব্য বল নিবিচাৰো আৰু ভদ্ৰৰ সহায় আছে মোৰ বাহুবল আছে মোৰ পুৰুষত্ব কৰায়ত্ত কৰি তাৰ সহায়তে এই অধিকাৰ কৰি ল'ম জগতত নেচে প্ৰাপ্য স্থান মাতা তাৰ সহায়তে এই অধিকাৰ কৰি ল'ম জগতত নেচে প্ৰাপ্য স্থান তথাপি কওঁ শুনো ৰবা তুমি চিৰকাল মাতৃ হৈ বংশ সন্তান কোৱা পুত্ৰ কি ভৰসা আছে তোমাৰ কথাত মহাবীৰ তোমাৰ হাতত পঞ্চ পাণ্ডৱৰ অৱদানো নিষ্ঠাই অৰ্জুন শেষ মাত্ৰ প্ৰতিদ্বন্দ্বী মোৰ কৰিছো প্ৰতিজ্ঞা মই অৰ্জুন বাকী পাণ্ডৱৰ কোনো কনিষ্ঠ নহব মাতা যোৱা মাতা শুনি প্ৰতিশ্ৰুতি তোমাৰ মনত ৰখিলো সন্তোষ কোৱা পুত্ৰ অৰ্জুনো ৰবনে জীয়াই এই কথা মাতা কোনেও নাজানে অৰ্জুন থাকিলেই অন্য নাথাকে কিম্বা থাকে যদি এই মহাৰথী কৰ্ণ অৰ্জুনৰ নিস্তাৰ নহব হয় যদি বিধি লিপিতেনে কোনে কৰিব খণ্ডন ভাগিনী কুন্তি বল তোৰ কান্দোতেই জীৱন যাব মই আহিলো পুত্ৰ মনত থাকে যেন তোমাৰ প্ৰতিশ্ৰুতি অৱশ্যেই থাকিব মাতৃ যোৱা তুমি এবে নিৰ্ভয় মনেৰে
গীতৰ বাবে আজিও আজিওতো নাহিলা জননী আহিছিলা মাথো পঞ্চপাণ্ডৱৰ গীতৰ বাবে আৰু আৰু তাকে পাই গুচি গলা তুমি তাৰ লগে লগে ক্ষীণ উপেক্ষিত কৰ্ণকো তোমাৰ নাজানিলা নাজানিলা কি দান দিলা উপহাৰ ৰাক্ষসী জননী মাতৃশয্যাত তুমি পুত্ৰৰ আগত মেলি দিলা মৃত্যুৰ দুৱাৰ মাতৃশয্যাত তুমি পুত্ৰৰ আগত মেলি দিলা মৃত্যুৰ দুৱাৰ ও হরি আরে প্রবে শিবা ভবা যে মাহুদরি আরে নয় লাখে ছবি হে যেন দেব পরি আরে নয় লাখে চলিয়া যেন দেব পরি আরে স্বামীর তু হতি চিন্তা বিত মান আরে রাম হরি রাম হরি বুলা আর বজর আরে রাম হরি রাম হরি বুলা আর বজর পদ্মা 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 জীৱন ৰহস্য মোৰ শুনিবা ভাগি নাথ, কি হৈছে আপোনাৰ? মই একো বুজিব পৰা নাই। আপুনি ইমান চঞ্চল হৈছে কিয়? চঞ্চল নহৌপ্ৰী নাথ, ধীৰ স্থিৰ আজি মই অচলত জানা জানা পদ্মা না। মই কোন জানো প্ৰিয়তম, আপুনি মোৰ স্বামী, আপুনি মোৰ গুৰু, আপুনি মোৰ দেৱতাৰো দেৱতা।
আৰু কি জানা পদ্মা? আৰু প্ৰভু জানিবৰ নাই প্ৰয়োজন। শুনা পদ্মা, নাথ, সুতপুত্ৰ মই। জানো প্ৰিয়তম। নাজানা পদ্মা, নাথ, সুতপুত্ৰ মই আছিলো এদিন, কিন্তু আজি হলো কুন্তি পুত্ৰ, জ্যেষ্ঠ পাণ্ডৱ। উপহাস নকৰিব প্ৰিয়তম। উপহাস নোখে পদ্মা। নাথ, মাতাখিনি মুখে যমুনাৰ তীৰত কৈ গল আজিৰ প্ৰভাতত, ৰাধাৰ নন্দন তুমি নহয়, জ্যেষ্ঠ পুত্ৰ তুমি মোৰ প্ৰথম তনয়। হে দয়াময়, তোমাৰ অনন্ত লীলা, অপাৰ কৰোণা। কৰোণা নহয় প্ৰিয়ে, ই যে প্ৰতাৰণা। নহলেনো ব্যৰ্থ কৰি জীৱনৰ সোণালী গৰিমা, শিৰ পাতি লৈ ঋষিৰ অভিশাপ, অন্তিমৰ জৱনিকা পৰাৰ আগতে জানিলোহেঁতেন কিয় নাথ, ৰাজেশ্বৰী কুন্তি দেৱী মাতৃ বুলি মোৰ। পদ্মা, স্বাৰ্থপৰ পদ্মা, সমগ্ৰ পৃথিৱী মাথো স্বাৰ্থৰ আকৌ। প্ৰিয়তম। শুনা পদ্মা, নাথ, অলংকৰ কালিমা খানি শৈশৱৰে পৰা সহিলো কত যান্ত্ৰণ, কত অপমান, কত পদ্মা। তেতিয়াতো জননী নাকান্দিলে প্ৰাণ, ক্ষীণ কুলোৎসৱ বুলি আচাৰ্য জুলাই অস্ত্ৰ শিক্ষা মোক নিদিলে ঘৃণা। দ্ৰৌপদী আৰু দ্ৰৌপদীৰ স্বয়ংবৰৰ দিনা দ্ৰৌপদীবালাই ক্ষীণ বুলি নিজ বুলি মোক কৰিছিল কত অপমান। পুত্ৰটো নকৰে বোলে বৰ বাল্যগান। কত পদ্মা, প্ৰিয়তম। তেতিয়াতো জননী নাকান্দিলে প্ৰাণ, কিন্তু আজি কিয়? প্ৰিয়তম, অতীতৰ নিকৰণ নিদাৰুণ কথা মোক আৰু নুশুনাব প্ৰিয়তম। পৰা নাই বুজিব মই, কিয় গোপনে আছিল আপোনাৰ এই জীৱন ৰহস্য। ৰহস্যৰ বাবেই পদ্মা, জীৱন ৰহস্য মোৰ আজিও গোপনে আছে। কি ৰহস্য? শুনা পদ্মা, কওক প্ৰিয়তম। কুমাৰী আছিল যেতিয়া জননী মোৰ, আদিত্যৰ তেজত তেতিয়াই দেখা পালেই কৰ্ণক তোমাৰ। নাথ, অলংকৰ চেকা ধুই নিকা কৰিবৰ উপায় আছিল মাথো, নিসহায় নিৰ্দোষী শিশু জ্ঞান কৰি মাটিৰ পুতলা, অকাতৰে সম্লান বদনেৰে নদীৰ গৰ্ভত দিয়ে বিসৰ্জন দিয়া। কৰিছিলে নদীৰ গৰ্ভত। দিব নাথ, নহলে যে নাথাকে নাৰীৰ সতীত্বৰ মহিমা। গৰ্ভজাত সন্তানক কোন কতে চেনেহী মাতৃয়ে। শান্ত হোৱা পদ্মা, নাথ, শান্ত হোৱা পদ্মা। প্ৰিয়তম। তথাপি জননী মোৰ আৰাধ্য গোসানী। এতিয়া পিছে কি কৰিব প্ৰিয়তম? শুনা পদ্মা, কওক প্ৰিয়তম। নালাগে ৰাজত্ব, নালাগে জ্যেষ্ঠতা, ভূত আখ্য জীৱনৰ শ্ৰেষ্ঠ পদ মোৰ, হওক পঞ্চ পাণ্ডৱ মোৰ নিজ সপুত, নাথ, হওক জননী কুন্তি, তথাপিতো বিফল নহও প্ৰিয়ে যৌৱনৰ পণ, সখা মোৰ ভ্ৰাতা মোৰ মাথো দুৰ্যোধন, নাথ, সখা মোৰ ভ্ৰাতা মোৰ মাথো দুৰ্যোধন। প্ৰিয়তম, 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 প্ৰিয়তম।